ৰাজ্যত কোভিড সংক্ৰমণৰ ভয়াবহ ৰূপ। একেদিনাই প্ৰায় 7000 লোক আক্ৰান্ত। 15 জিলাত পৰিস্থিতিৰ দ্ৰুত অৱনতি। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইংগিত প্ৰদান কৰাৰ দৰে হল ৰাজ্যৰ অৱস্থা। সোমবাৰৰ দিনটোত কোভিড আক্ৰান্তৰ সংখ্যা আৰু সংক্ৰমণৰ হাৰে গঢ়িলে অভিলেখ। একেদিনাই 6982 গৰাকী নতুনকৈ আক্ৰান্ত হল ৰাজ্যত। কামৰূপ মহানগৰ জিলা, যোৰহাট, তিনিচুকীয়া, কাছাৰ, বৰপেটা, নগাঁও, শোণিতপুৰ, করিমগঞ্জ, ধেমাজিকে ধৰি প্ৰায় 15 জিলাত ভয়াবহ ৰূপ লৈছে কৰোণাৰ সংক্ৰমণে। বিহুৰ পিছৰে পৰা হুৰা হুৰে বাঢ়িছে আক্ৰান্ত। সোমবাৰৰ দিনটোত 10.75% আক্ৰান্তৰ হাৰ আছিল ৰাজ্যত। অৰ্থাৎ কোভিড পৰীক্ষা কৰোৱা প্ৰতি 100 গৰাকীৰ মাজৰ প্ৰায় 11 গৰাকীয়ে আক্ৰান্ত হৈছে কৰোণাত। মৃত্যুৰ সংখ্যাও লাহে লাহে পুনৰ বাঢ়িব ধৰিছে ৰাজ্যত। সোমবাৰৰ দিনটোত ৰাজ্যত 11 গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু হৈছে। সম্প্ৰতি ৰাজ্যত সক্ৰিয় ৰোগীৰ সংখ্যা প্ৰায় 24,000। কামৰূপ মহানগৰ জিলাত ইতিমধ্যে কৰোণা সংক্ৰমণে লৈছে গণ সংক্ৰমণৰ ৰূপ। নতুনকৈ জিলাখনত সোমবাৰে আক্ৰান্ত হ'ল 1,491 গৰাকী। ৰাজ্যৰ ভিতৰত দ্বিতীয় সৰ্বাধিক 499 গৰাকী আক্ৰান্ত চিনাক্ত হ'ল ডিব্ৰুগড়ত। 407 গৰাকী আক্ৰান্তৰে তালিকাৰ তৃতীয় স্থানত থাকিল তিনিচুকীয়া জিলা। কাছাৰত 372, যোৰহাটত 365, কামৰূপ জিলাত 312 গৰাকী নতুনকৈ আক্ৰান্ত হৈছে। বৰপেটাত 262, নগাঁও 244, গোলাঘাটত 230 গৰাকী নতুনকৈ আক্ৰান্ত হৈছে। শোণিতপুৰ, করিমগঞ্জ, ধেমাজিতো নতুনকৈ আক্ৰান্ত হ'ল 200+। ইফালে ধুবুৰী, শিৱসাগৰ, মৰিগাঁও, গোৱালপাৰা, নলবাৰীতো পৰিস্থিতিৰ অৱনতি হৈছে। বাক্সা, বঙাইগাঁও, দৰং, কোকৰাঝাৰ, হোজাই আৰু লখিমপুৰতো সোমবাৰে 100+ লোক আক্ৰান্ত হৈছে কৰোণাত। কাৰ্যালয়, চিকিৎসালয়, শিক্ষানুষ্ঠান সকলোতে এতিয়া কভিডৰ প্ৰকোপ। মাজুলীৰ কাৰাগাৰতো বাঢ়িছে কভিডৰ সংক্ৰমণ। ৰাজ্যৰ জিলাই জিলাই এতিয়া কভিড পৰিস্থিতিৰ দ্ৰুত অৱনতি হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইংগিত দিয়াৰ দৰেই অহা এটা সপ্তাহৰ ভিতৰত ৰাজ্যত এদিনতে প্ৰায় 10,000 লোক আক্ৰান্ত হোৱাৰ আশংকা কৰা হৈছে। এইদৰে বৃহৎহাৰত কভিড আক্ৰান্ত বৃদ্ধি পালে ৰাজ্যৰ চিকিৎসালয়সমূহত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। কভিডৰ এনে দ্ৰুত সংক্ৰমণৰ সময়তো বহু লোকে লোৱা নাই কভিডৰ ভেকচিন। ভেকচিন ল'বলৈ বাৰম্বাৰ প্ৰশাসনে জনাইছে আহ্বান। ভেকচিন নোলোৱাসকলৰ বাবে কঠোৰ বাধা নিষেধো জাৰি কৰা হৈছে। তথাপিও স্বেচ্ছাই ভেকচিন ল'বলৈ আগ্ৰহী অহা নাই বহু লোক। এনে পৰিস্থিতিত কৰোণাৰ এই তৃতীয় লহৰে অহা এটা পষেকৰ ভিতৰত ৰাজ্যত আৰু অধিক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰাৰ আশংকা কৰা হৈছে। নিউজ ডেস্ক, দ্য নিউজ প্লাছ।